শুকাবহ করুণ হৃদয় বিদারক। এই সকলোবিলাক শব্দই যেন কম পৰিছে এই ঘটনাক বৰ্ণনা কৰিবলৈ, কিয়নো পাঁচোটা পৰিয়ালত আজি কেৱল শোকাকুল পৰিৱেশ। পঁচিছ ছাব্বিছ বছৰীয়া এই যুৱককেইগৰাকীয়ে জীৱনটো মাথো আৰম্ভ কৰিছিলহে। এক বিবাহ অনুষ্ঠানত বৰযাত্ৰী হিচাপে তেওঁলোকে যাত্ৰা কৰিছিল। আনন্দ ফূৰ্তি ৰং তামাচাৰ মাজত তেতিয়া তেওঁলোকে বোকাখাটৰ পৰা তেজপুৰলৈ গৈছিল এই কথা হয়তো কল্পনা কৰা নাছিল। কিন্তু এটা দুৰ্ঘটনাই অমানিশা কঢ়িয়াই আনিলে তেওঁলোকৰ জীৱনলৈ। হুণ্ডাই ওৰা গাড়ীখনে খুন্দা মাৰিলে এখন ট্ৰাকত, আৰু তাৰ পাছৰ পৰিৱেশ এয়া। কলিয়াবৰত এই দুৰ্ঘটনা সংঘটিত হ'ল। ট্ৰাকখনত খুন্দা মৰাৰ পিছত সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হয় এই হুণ্ডাই বাহনখন। এই যুৱককেইগৰাকীক তাৰ পৰা স্থানীয় লোকে উদ্ধাৰ কৰে, কিন্তু সেই সময়ত তেওঁলোক অতিকৈ সংকটজনক অৱস্থাত আছিল। অৱশেষত চিকিৎসকে পাঁচোগৰাকী যুৱকক মৃত বুলি ঘোষণা কৰে। এই করুণ দুর্ঘটনাত মৃত্যু হৈছে সমীর পাল, বিকাশ শর্মা, সন্দীপ কুমার পাল, সঞ্জয় দাস আর বিবেক দাস নামৰ পাঁচোগৰাকী যুবকর। এই পাঁচগৰাকীকৈ যুবকৰ মৃত্যুত বোকাখাটৰ লগতে সমগ্র রাজ্যতে এতিয়া শোকৰ ছাঁ পৰিছে। রাজ্যত পুনৰ এইদৰে পথ দুর্ঘটনা এটার পিছত আনটাকৈ সংঘটিত হৈছে। বিশেষকৈ নিশাৰ ভাগত দুৰ্ঘটনাৰ সংখ্যা বৃদ্ধি পাইছে, আৰু সেইবাবেই দূৰণিবতীয়া যাত্ৰা কৰাৰ সময়ত সকলো সাৱধান হোৱা উচিত। বহুতে ক'ব খুজিছে বহু পথৰ দুৰৱস্থাৰ বাবেও এনে দুৰ্ঘটনা সংঘটিত হয়। সেয়া লাগিলে যিয়েই নহওক কিয় এই পাঁচোটা পৰিয়ালত আজি কেৱল শূন্যতা বিৰাজ কৰিছে, কিয়নো পাঁচগৰাকীকৈ যুৱকৰ এইদৰে মৃত্যু হ'ল। জীৱনটো উদযাপন কৰিবলৈ তেওঁলোকৰ বহু থাকি গ'ল, তাৰ পূৰ্বেই এই পৃথিৱীৰ পৰা তেওঁলোকে বিদায় মাগিবলগীয়া হ'ল। ব্যুৰো ৰিপৰ্ট, টাইম 8।